ফ্ৰেন্ডছ বিচিত্ৰ বাৰ্তালৈ পুনৰ সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টি আৰম্ভ কৰিব লৈছো। আজিৰ ভিডিঅ'টিত মই মাছৰ আঞ্জা বনালো খুব সহজ পদ্ধতিৰে, তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছো। ভিডিঅ'টো চাই যদি ভাল পায় তেনেহলে লাইক কমেন্ট আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। প্ৰথমতে ভালদৰে মাছখিনি ধুই লৈ নিমখ আৰু হালধি সানি ললো। একেবাৰে সিম্পলকৈ বনাম, আপোনালোকে চাই যাব। আপোনালোকো নিশ্চয় চাগে এনেকৈ বনায়েই, কিন্তু ময়ো আজি এনেদৰে সিম্পলকৈ বনাই চালোঁ ঘৰতে খাবলৈ। গতিকে কেনেকুৱা হৈছে জনাবলৈ শেষত নাপাহৰিব। কেৰাহীটো গৰম হৈ যোৱাৰ পাছত এতিয়া মিঠাতেল দিছোঁ আৰু তাৰ পাছত এতিয়া গোটেই মাছখিনি ফ্ৰাই কৰি ল'ম। হৈ গ'ল মাছ ফ্ৰাই। এতিয়া মই জাতিলাওখিনিও কুটি ল'লোঁ এনেদৰে আৰু এটা আলু গুটিও ইয়াত দিছোঁ। তাৰপাছত মছলা ব্যৱহাৰ কৰিছোঁ অকল নহৰু আৰু আদা আৰু লগতে অকণমান পিঁয়াজো দিম বাৰু। কিন্তু এতিয়া মই সেই একেখিনি তেলতে মাছৰ মাথা এপিছো আছিলে সেই পিছো ভালদৰে ফ্ৰাই কৰি লৈছোঁ। এতিয়া আপোনালোকে এনেদৰে খাই নে নাখায় মোক জনাবচোন। যে মাছৰ মাথাটো এনেদৰে মই জাতিলাওৰ লগত ভাঙি দি দিম, তেতিয়া বেছি সোৱাদ হয়। এতিয়া এই পিছা মছলাখিনি মই ইয়াত দি দিলোঁ, তেলতে দি দিছোঁ যিহেতু মাথাটো ভাজি ফ্ৰাই কৰি হৈ গ'ল। তাৰপিছত ইয়াত দিছোঁ মই জাতিলাও আৰু আলুখিনি। ভালদৰে লৰাই ল'ম, নিমখ হালধি জোখমতে ইয়াতে দি ল'ম। ঘৰৰ মানুহকেইটাই খাবৰ পৰাকৈ আচলতে এনেদৰে চিম্পুলকৈ একেবাৰে সহজ পদ্ধতিৰে বনাই খালে আচলতে খুব বেছি তৃপ্তি লাগে, নহয় জানো? আমাক বেছি মা মছলাৰ প্ৰয়োজনেই নহয়। গতিকে এনেদৰে সাধাৰণভাৱে বনাই খালোঁ আজি। জাতিলাওখিনি অকণমান সিজাৰ পিছত এতিয়া মই এটা বিলাহীও কুটি লৈছিলোঁ মিহি মিহিকৈ, সেইখিনিও ইয়াৰ লগত ভাজি ল'ম অলপ দেৰি, যাতে বিলাহীখিনি অকণমান জাতিলাওৰ লগত পমি যায়। বিলাহীখিনি আৰু জাতিলাওখিনি অকণমান দেৰি ভাজি লোৱাৰ পাছত ইয়াতে মই এতিয়া কুহুমীয়া গৰম পানী দি দিম আৰু অলপ উতলিবলৈ দিম। মোবাইলটো এখন হাতে ধৰি বনাবলগীয়া হোৱাৰ কাৰণে বৰ লৰি গৈছে, ভিডিঅ'বোৰ আচলতে অকণমান লৰি যোৱা নিচিনা হৈছে, আপোনালোকে ক্ষমা কৰিব। মই পানী দি দিম। অকণমান শুকালে আৰু উতল আহিলেই অহাৰ পিছত এতিয়া কাটি থোৱা যিখিনি ধনিয়া আছিলে সেইখিনি মই দি দিছোঁ। গোন্ধটো খুব ভাল হ'ব আৰু অকণমান দেৰি এতিয়া মই এইখিনি দিয়াৰ পিছতো অলপ দেৰি উতলিবলৈ দিম। 5 মিনিটমান উতলিবলৈ দিয়াৰ পাছত এতিয়া মই ইয়াত দি দিম ফ্ৰাই কৰি থোৱা মাছখিনি। আমি যিহেতু মানুহ দুজনেই সেইকাৰণে 2 পিচ মাছেই দি লৈছোঁ ইয়াত জোলত। চাওকচোন কালাৰটো ইমান ধুনীয়া হৈছে আৰু গোন্ধটো খুব ধুনীয়া আহিছে আৰু খাবলৈ বহুত বেছি টেষ্টি হৈছিল। গতিকে আপোনালোকেও চাগে এনেদৰে বনাই খাই নিশ্চয়, ঘৰতে খোৱা এইবোৰ চিম্পুল আহাৰ। গতিকে মই মানুহজনলৈ ভাত বাঢ়িলোৱে, গৰম গৰম ভাত লগতে এপিচ ফ্ৰাই মাছ আৰু হ'ল মাছৰ তৰকাৰী। গতিকে